মই পূজাৰ সময়তো আহিছোঁ, যোৱাকালিৰ পৰা ইয়াত আছোঁ। মইতো বিশেষ একো চিন্তা কৰাই নাই। আমাৰ টাৰ্গেটটো হ'ল যে মাৰ্জিন বেছি কৰিব লাগে। ৰাজেন বৰঠাকুৰ ডাঙৰীয়া জিকাটোতো আৰু কোনো চিন্তা নাই, সন্দেহো নাই। কিন্তু আমাৰ কি চিন্তা যে আমি যিটো আমাৰ মাৰ্জিনটো আগুৱাব লাগে, যিহেতু ভোটৰ পাৰ্চেণ্টেজ আগতকৈ সেইটো কম হ'ব পাৰে। লোকসভাত আমি এই সমষ্টিটোত প্ৰায় 34,000 ভোটত জিকিছোঁ। পল্লৱ লোচন দাস ডাঙৰীয়া যেতিয়া বিধায়ক আছিলে তেতিয়া 20,000-21,000 ভোটত আমি ইয়াৰ পৰা জিকিছিলোঁ। আৰু একেই পল্লৱ লোচন দাস ডাঙৰীয়াক ৰঙাপাৰ শ্ৰদ্ধাৰ ৰাইজে 34,000 ভোটত লোকসভাত জিকাইছে। কিন্তু এতিয়া ভোটৰ যিহেতু পাৰ্চেণ্টেজ কম হ'ব, গতিকে আমাৰ যাতে তাৰ পাছতো যাতে নকমে, তাৰ পাছতো যাতে আমাৰ যিটো ব্যৱধান নকমে, তাৰ কাৰণেহে আমি চেষ্টা কৰি আছোঁ। ডোৰ টু ডোৰ কেম্পেইনিং কৰি ডোৰ টু ডোৰ একচুৱেলি ইয়াতে অলপ ৰাস্তাৰ কথা, ড্ৰেইনৰ কথা, মই যিহেতু নগৰ উন্নয়ন মন্ত্ৰী আৰু দলঙৰ কথা, তেখেতলোকে মোক দেখাবলৈকে আহিছিলে। মই তেখেতলোকক আজিতো ঘোষণা নকৰোঁ, নিশ্চয়কৈ কৰিম বুলিতো প্ৰতিশ্ৰুতি দিছোঁ। তেখেতৰতো বহুত সুৰ ৰুচি আছে। মই ৰকিব লৈছিল নাগৰ ইমান সুৰ ৰুচি, মই কথাবিলাক ক'লে তেখেত ঘৰৰ পৰা ওলাব নোৱাৰিব। গতিকে মই আৰু বিশেষ ক'ব নোখোজোঁ, মাত্ৰ এইটোৱে ক'লোঁ তেখেত ইমান সুৰ ৰুচি সম্পন্ন, তেখেত ৰাতিপুৱাই ঘৰত কি আৰম্ভ কৰে সেইবিলাক যদি কথা আৰম্ভ কৰোঁ, তেখেত ওলাবই নোৱাৰিব। আৰু এটা কথা কৈছিলে, আপুনি কংগ্ৰেছৰ পৰা আহি পেলাই আপুনি বিজেপিত সোমোৱা চালানী বুলি কৈ তেখেতে বাৰে কথাটো কেনেকুৱা, আমাক গুৰুমাৰি গংগাত পেলাইছে, তেখেতলোকে আমাক পঠাই দিছে, তেখেতলোকে আচলতে যদি মই আজি কওঁ, ৰকিবুল হুছেইন ডাঙৰীয়াৰ ষড়যন্ত্ৰৰ বলি হৈছিলোঁ আমি। ৰকিবুল হুছেইন ডাঙৰীয়াৰ ষড়যন্ত্ৰৰ বলি হৈ আমি কংগ্ৰেছ ত্যাগ কৰিব লগা হৈছিলে। কিন্তু এটা কথা মই তেখেতক কিন্তু এতিয়া মই ধন্যবাদ জ্ঞাপন কৰোঁ, তেখেতে গুৰ মাৰিলে আমাক গংগাত পেলালে, আমাক তেখেতে আমাক গুৰ মাৰি ব্ৰহ্মপুত্ৰটো নহয় একেবাৰে গংগাত পেলাই দিলে। জিন্দাবাদ।